ড্রাগসৰ বিৰুদ্ধে কাৰ্যসূচীত অংশগ্ৰহণৰ বাবে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা হুজাইৰ উপস্থিত হয়। জিলাৰ সদৰ শংকৰদেৱ নগৰস্থিত হেলপথাৰত হুজাই আৰক্ষীৰ দ্বাৰা জব্দকৃত ড্ৰাগছ বিনষ্টকৰণ অভিযান কাৰ্যসূচীত অংশগ্ৰহণ কৰে। এই বিনষ্টকৰণ কাৰ্যসূচীত 3 কেজি 24 গ্ৰাম হেৰইন, 1000 কেজিতকৈ অধিক গাঞ্জা আৰু 35,552টা নিচাযুক্ত টেবলেট মিলি মুঠ প্ৰায় 14 কোটি টকাৰ ড্ৰাগছ বিনষ্ট কৰা হয়। এই কাৰ্যসূচীত মুখ্যমন্ত্ৰীয়ে স্থানীয় সংবাদকৰ্মীৰ মুখামুখি হৈ বিভিন্ন প্ৰশ্নৰ উত্তৰ দিয়ে। অনুষ্ঠানত অংশগ্ৰহণ কৰি যমুনামুখৰ বিধায়ক সিৰাজউদ্দিন আজমলে মুখ্যমন্ত্ৰীৰ কামক শলাগ লয়। এই ড্ৰাগছ বিনষ্টকৰণ কাৰ্যসূচীত হুজাই জিলাৰ 3জন বিধায়ক ক্ৰমে ৰামকৃষ্ণ ঘোষ, শিৱ মিশ্ৰ, সিৰাজউদ্দিন আজমল, আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্ত, উপায়ুক্ত ডাক্তৰ সতনেত সিং, আৰক্ষী অধীক্ষক বৰুণ পুৰকায়স্থ সহ অন্যান্য সংশ্লিষ্ট ব্যক্তিসকল উপস্থিত থাকে। গোলাঘাট, ডিফু, নগাঁও আৰু হোজাই আমি ড্ৰাগছবিলাক জব্দকৃত ড্ৰাগছবিলাক দাহন কৰিবলৈ সিদ্ধান্ত লৈছিলোঁ উইথ দ্য পাৰ্মিশ্যন অফ দ্য কোৰ্ট। আজি আমি নগাঁৱত ৰাতিপুৱা ড্ৰাগছ জ্বলালোঁ, আজি আমি হোজাইত এই ড্ৰাগছ ড্ৰাগছ জ্বলাবৰ কাৰণে ইয়াত সমবেত হৈছোঁ। হোজাইত আমি 3 কেজি 24 গ্ৰাম হিৰইন, 1,015 কেজি 627 গ্ৰাম গাঞ্জা আৰু 35,552টা টেবলেট আমি দাহন কৰিম আৰু টোটেল ইয়াৰ যিটো কষ্ট সেইটো হ'ল 14 ক্ৰ'ৰ ৰুপিজ, অৰ্থাৎ 14 কোটি টকাৰ ড্ৰাগছ আমি ইয়াতে আজি জ্বলাম। আপোনালোকৰ যদি কিবা প্ৰশ্ন আছে আপোনালোকে সুধিব পাৰে। জানিব বিচাৰিম ছাৰ, শিক্ষা বিভাগৰ যি এতিয়া মূল্যায়ন চলি আছে, এতিয়া দেখিবলৈ পোৱা গৈছে কেলেংকাৰীত জড়িত হৈ পৰিছে নম্বৰ দিয়াক লৈ পেলাই, আৰু ইতিমধ্যে 6জনকৈ লোকক গ্ৰেপ্তাৰ কৰিছে। গতিকে এইটো বৰ দুখজনক কথা যে ইন্সপেক্টৰ অফ স্কুলসকলৰ কাৰ্যালয়ত বা তেওঁলোক নিজে ইয়াত টকা পইচাৰ লেনদেন হৈছিলে। আমাৰ খবৰ আছিলে যোৱাকালি আমি কামৰূপ জিলাত ইয়াৰ বিৰুদ্ধে ব্যৱস্থা লৈছোঁ। বাকী স্কুল পৰিদৰ্শকসকলো আমাৰ নজৰত আছে, কোনোবাই যদি ৰিজাল্ট খেলি মেলি কৰিব যত্ন কৰে তেওঁলোকৰ বিৰুদ্ধে চৰকাৰে কঠোৰতম ব্যৱস্থা ল'ব। আমি সকলোৰে ওপৰত চোকা নজৰ ৰাখিছোঁ। এইটো কমপ্লিট চলি থাকিব, ৰাউণ্ড দ্য ক্লক এইটো চলি থাকিব। ছাৰ ছাৰ ছাৰ, ইলেকশ্যনৰ আগমুহূৰ্তত স্পেচিয়েল টেট হোৱাৰ কথা আছিলে, কিন্তু এতিয়ালৈকে স্পেচিয়েল দুমাহত এতিয়া আৰু ক'ত কৰোণা সময়ত আজি এছ অ' পি ফাইনেলাইজেশ্যন হ'ব, কিন্তু এছ অ' পি বৃহস্পতিবাৰৰ পৰাহে কাৰ্যকৰী হ'ব। এতিয়া আমাৰ অন্যান্য বিভাগত কম্পিটিশ্যনত এপইণ্টমেণ্ট ইমান বাকী নাই, কাৰণ 17, 2017ৰ 1 এপ্ৰিলৰ পৰা কম্পেনচেশ্যন এপইণ্টমেণ্ট বন্ধ হৈছে। এতিয়া কোনোবা মানুহ মৃত্যু হ'লে তেওঁৰ পৰিয়ালে কমপ্লিট দৰমহা টিল ডেট অফ ৰিটায়াৰমেণ্ট পায়। শিক্ষা বিভাগ আৰু কেইটামান বিভাগত বাকী ৰৈ গৈছে, সেইখিনি আমি কমপ্লিট কৰাৰ কাৰণে যত্ন কৰিছোঁ। আজিলৈকে এজন চি এমে গোটেই ইণ্ডিয়াটো কৰা নাই। হি ইজ লিডিং বাই এক্সাম্পল এণ্ড হি ইজ নম্বৰ ওৱান। হি ইজ নম্বৰ ওৱান চি এম ইন ইণ্ডিয়া এজ ফাৰ এজ ফাইট এগেইনষ্ট ড্ৰাগ কাৰ্টেল ইজ কনচাৰ্ন্ড, এণ্ড হি ইজ অলছো ডুইং এ লট অফ ডেভেলপমেণ্ট ৱৰ্ক। ইনশাল্লাহ আপুনি বুজি পাব নেক্সট ওৱান ইয়াৰ অসমে খুব তৰক্কী কৰিব। আমাৰ মানুহে চব কামত থাকিব, কাম লাগে মই লগত থাকিম। ব্যুৰো ৰিপৰ্ট, এইচ ডি লাইভ হুজাই।